সুপ্রভাত প্রিয় শ্রোতা দর্শকসকল, পোনপ্রথমে দৈনিক রাশিফলৰ শিতানতা সকলকে স্বাগতম জানাইছো। আজি অসমীয়ার 1943 শতাব্দর আঘন মাসের 14 তারিখ বুধবার, আর আজ ইংরাজী হয়েছে 2021 সনের ডিসেম্বর মাসের 1 তারিখ। পঞ্জিকার পর পাওয়া তথ্য অনুসারে আজি তিথি হয়েছে কৃষ্ণপক্ষর দ্বাদশী তিথি, রাত্রি 8:04 চলি থাকিব। আজি নক্ষত্র হয়েছে চিত্রা নক্ষত্র, সন্ধ্যা 4:04 চলি থাকিব। আজি সূর্যোদয় সময় হয়েছে রাতেপা 5:57:10, আর আজি সূর্যাস্তর সময় হয়েছে বিয়লি 4:28:20। আজি জন্মগ্রহণ করা জাতক জাতিকা সকলের জন্ম রাশি হব তুলা রাশি, বৈশ্যবর্ণ হব মতান্তরে শূদ্রবর্ণ, দেবারী গণ হব বাঘর অস্তি বরুণ যুগ, অস্তুত্তরী মতে বুধর রক্ষা লাভ করব, আর বিংশোত্তরী মতে মঙ্গলর রক্ষা লাভ করব। কিন্তু সন্ধ্যা 4:04 যাওয়ার পিছত যদি কোনো জাতক জাতিকায় জন্মগ্রহণ করে, তেতিয়াহলে দেবগণ হব মহিষর অস্তি, আর বিংশোত্তরী মতে রাহুর রক্ষা লাভ করব। আজি আদ্য ঋতু হলে 15 দিনিয়া বেশা যোগ পাব। আজি রাহুকাল চলি থাকিব ৰাতিপুৱা 11:11 পৰা 12:31 চলি থাকিব। গতিকে এই ৰাহুকালত আপোনালোকে যিকোনো শুভ কাম আৰম্ভ নকৰিব। আপোনালোক সকলোৱে নিশ্চয় জানে ৰাহুকালত কোনো ধৰণৰ শুভ কাম আৰম্ভ কৰা নহয়। আজি দেশ খোল থাকিব উত্তৰ দিশত, গতিকে উত্তৰ দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি কোনো কাৰণত যাবলগীয়া হয় তেতিয়াহ'লে মুখত চেনি নতুবা যিকোনো মিঠা বস্তু লৈ আপুনি সেই যাত্ৰা আৰম্ভ কৰাৰ চেষ্টা কৰিব। ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে, গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ, আৰু মনৰ ভাৱসমূহ কমেণ্ট বক্সৰ জৰিয়তে জনাব বুলি আশা ৰাখি আজিৰ ভিডিঅ'টো পোনপ্ৰথমে আৰম্ভ কৰিলোঁ। প্ৰথমে মেষ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষ ৰাশিৰ ব্যক্তিসকলে আজি নিশ্চয় কিছু ধন সঞ্চিত কৰিব বিচাৰিব, কিন্তু আপুনি হয়তো আজি ধন সঞ্চিত কৰিব নোৱাৰিব পাৰে, আপোনাৰ খৰচ অকণমান বৃদ্ধি পাব। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলৰ আজি হয়তো অকণমান কিছু চিন্তাও বৃদ্ধি পাব পাৰে, কিন্তু আপুনি মনে বিচৰা ধৰণেই আজি কামসমূহ কৰিব পাৰিব। যি কামে আজি নকৰক কিয়, আপুনি মনে বিচৰা ধৰণৰ কামহে আজি কৰিব বিচৰা দেখা যাব, অন্য ক্ষেত্ৰত সিমান আজি এওঁলোকে গুৰুত্ব নিদিয়ে। আজি অৱশ্যে প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো খুব সুন্দৰ দেখা পোৱা গৈছে। প্ৰিয়জনৰ পৰা আপুনি সকলো ক্ষেত্ৰত সহায় সহযোগিতা লাভ কৰিব। আজি ভাগ্যও আপোনাক আজি কিছু লগ দিয়া দেখা যাব। অৱশ্যে যিসকল বিবাহিত ব্যক্তি নতুবা প্ৰিয়জনৰ সৈতে আপোনাৰ সৰু সুৰা মতভেদ আজি হ'ব পাৰে, গতিকে অকণমান সম্পৰ্কৰ ক্ষেত্ৰত কিছু গুৰুত্ব ৰাখিব। আজি ঘৰত কোনো সৰু আপোনাতকৈ যদি সৰু ব্যক্তি আছে, সেই সৰু ব্যক্তিৰ লগত আপুনি দিনটোৰ অধিক সময় পাৰ কৰা দেখা যাব। খুব কথা বতৰা পাতি আজি দিনটো আজি খুব সুন্দৰভাৱে পাৰ কৰা দেখা যাব। ইয়াৰ বাহিৰে এই মেষ ৰাশিৰ ব্যক্তিসকলে আজি কোনো হয়তো ছাৰপ্ৰাইজ লাভ কৰিব পাৰে, ক'ৰবাৰ পৰা উপহাৰ লাভৰো আজি কিছু সম্ভাৱনা দেখা পোৱা গৈছে। ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে মেষ ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভৰ মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 7 আৰু শুভ ৰং হ'ব সেউজীয়া। বৃষ ৰাশি ব্যক্তিসকলে আজি পৰালৈ বাহিৰা বস্তু অকণমান কমকৈ খোৱাৰ চেষ্টা কৰক। অধিক যদি আপুনি বাহিৰা বস্তু নতুবা যিকোনো যদি বস্তু খায় তেতিয়াহ'লে আপোনাৰ স্বাস্থ্যত কিছু প্ৰভাৱ পৰিব পাৰে। ইয়াৰ বাহিৰে কোনো ব্যক্তি হয়তো আপোনাৰ ওচৰলৈ আজি ধন বিচাৰি আহিবও পাৰে, কিন্তু এই ৰাশিৰ ব্যক্তিসকলে দিনটোৰ শেষৰ ভাগত কিছু আৰাম কৰাৰো সুবিধা লাভ কৰিব। যথেষ্ট এওঁলোকে আজি আজৰি সময় দিনটোৰ শেষৰ ভাগত লাভ কৰিব, যদিও দিনটোৰ আৰম্ভণি এওঁলোকৰ আজি কিছু ব্যস্ততাপূৰ্ণভাৱে পাৰ হ'ব। আজি দিনটো অৱশ্যে ৰোমান্টিক ভাৱতো পাৰ হোৱা দেখা যাব। আজি প্ৰিয়জনক হয়তো আপুনি মনত কৰি থাকিব পাৰে। ব্যৱসায়ীসকলৰ বাবেও আজি হঠাৎ আজি কিছু লাভৰ যোগ দেখা পোৱা গৈছে। কোনো ক্ষেত্ৰত এই ৰাশিৰ ব্যক্তিসকলৰ আজি হঠাৎ কিছু লাভান্বিত হ'ব পাৰিব।
ইয়াৰ বাহিৰে এদেশীৰ ব্যক্তিসকলে আজি অকণমান চেষ্টা কৰিব লাগিব, চেষ্টা কৰিলেহে কিছু সফল হ'ব পাৰিব, নতুবা চেষ্টা কৰাৰ ফলতহে এওঁলোকে আজি জীৱনত কিছু আগুৱাই যাব পাৰিব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ আজি হয়তো কিছু যাত্ৰা কৰিবলগীয়া হ'ব পাৰে, অকণমান যাত্ৰা কৰিলে ভাগৰুৱা যেন অনুভৱ হ'ব পাৰে, কিন্তু সেই যাত্ৰাই আপোনাক আজি কিছু লাভ দিব পাৰে। গতিকে যদিও যাত্ৰা কৰাৰ সুবিধা লাভ কৰে, যাত্ৰা কৰাৰ আপুনি চেষ্টা কৰক। আৰু ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে বিশেষ ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক, আজি শুভ সংখ্যা হ'ব এই ৰাশিৰ ব্যক্তিসকলৰ বাবে, সাত আৰু শুভ ৰং হ'ব ধোঁৱাবৰণীয়া। মিথুন ৰাশি, মিথুন ৰাশিৰ ব্যক্তিসকলৰ আজি স্বাস্থ্যৰ কোনো চিন্তা কৰাৰ আৱশ্যকতা নাই, স্বাস্থ্যৰ ফালৰ পৰা এই মিথুন ৰাশিৰ ব্যক্তিসকল আজি খুব সুস্থ সবল হৈ থাকিব। আজি নতুন আপুনি অৱশ্যে কোনো বন্ধু বনাব পাৰিব, নতুবা আপোনাৰ নতুনকৈ কোনো বন্ধু হোৱা দেখা যাব। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলে আজি ধন সম্পৰ্কীয় ক্ষেত্ৰত অকণমান হয়তো কিছু নিৰাশ হৈ থাকিব পাৰে, আপুনি হয়তো পৰ্যাপ্ত পৰিমাণৰ ধন আপোনাৰ হাতত আজি নাথাকিব পাৰে। আজি আনক আপুনি অতি সোনকালে প্ৰভাৱিত কৰিব পাৰিব, অন্য ব্যক্তিও আজি আপোনাৰ পিনে কিছু আকৰ্ষিত হৈ পৰা দেখা যাব। দিনটো আজি খুব সকাৰাত্মকভাৱেই পাৰ হ'ব। অৱশ্যে আজি আপুনি হয়তো জীৱনত কোনো নতুনকৈ কোনো ক্ষেত্ৰত আগবাঢ়ি যাব পাৰিব, নতুনকৈ আজি আপোনাৰ দিনটোত কিছু আগবঢ়াৰ সম্ভাৱনা দেখা পোৱা গৈছে, বিশেষকৈ আপোনাৰ ব্যক্তিগত জীৱনৰ ক্ষেত্ৰৰ ফালৰ পৰা। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে আজি আজৰি সময়ত হয়তো কোনো মুকলি ঠাইত নতুবা ক'ৰবালৈ হয়তো যাবলৈ ফুৰিবলৈ যোৱাৰ হয়তো পৰিকল্পনা কৰিব পাৰে, বিশেষকৈ আজৰি সময়ত তেওঁলোকক তেনে ক্ষেত্ৰত আগবঢ়া দেখা যাব। আজি বিবাহিতসকলৰ বাবে অৱশ্যে দিনটো সিমান শুভ নহয়, অকণমান মধ্যমভাৱে পাৰ হ'ব, কিন্তু প্ৰিয়জনে আপোনাক আজি কোনো হয়তো উপহাৰ দিব পাৰে, বিশেষকৈ আপোনাৰ ব্যক্তিগত ক্ষেত্ৰত। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে মিথুন ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক, আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে, পাঁচ আৰু শুভ ৰং হ'ব বগা। কৰ্কট ৰাশি, কৰ্কট ৰাশিৰ ব্যক্তিসকলে আজি পাৰিলে অকণমান ভাবি চিন্তি ক'ৰবাত ধন ইনভেষ্ট কৰাৰ চেষ্টা কৰক, বিশেষকৈ ব্যৱসায়ীসকলে আজি ভাবি চিন্তি কিছু ধন ইনভেষ্ট কৰাৰ চেষ্টা কৰিব। আজি অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে অন্য ব্যক্তিক নিজৰ পিনে অতি সোনকালে আকৰ্ষিত কৰিব পাৰিব, গতিকে আপোনাৰ ওচৰত আজি তেনে কোনো শক্তি থাকিব যাৰ বাবে আপুনি অন্য ব্যক্তিক নিজৰ পিনে আকৰ্ষিত কৰিব পাৰিব। সকলোৰে মাজত আজি আপোনাৰ কিছু লোকপ্ৰিয়তা বৃদ্ধি পোৱা দেখা যাব। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত আজি অন্য ব্যক্তিৰ কথা নুশুনিব, শুনিলে আপোনাৰ আজি কিছু ক্ষতি হ'ব পাৰে, কিন্তু আজি আপুনি হয়তো ডাঙৰ সিদ্ধান্ত ল'বলগীয়াও হ'ব পাৰে। কৰ্মক্ষেত্ৰৰ ফালৰ পৰা আজি কৰ্মৰ উন্নতিৰ যোগ কিছু দেখা পোৱা গৈছে। আজি আজৰি সময়ৰ এই কৰ্কট ৰাশি ব্যক্তিসকলে অৱশ্যে যথেষ্ট সৎ উপয়োগ কৰিব, তেওঁলোকে আজৰি সময়ত আজি কোনো কৰিবলগীয়া কাম কৰি তোলাও দেখা যাব। আজি বিবাহিতসকলৰ বাবে দিনটো আজি খুব আনন্দদায়কভাৱে পাৰ হ'ব। আৰু এই ৰাশিৰ ব্যক্তিসকলৰ আজি বিশেষভাৱে কোনো ক্ষেত্ৰৰ ফালৰ পৰা শুভ সংবাদ লাভৰ প্ৰবল সম্ভাৱনা দেখা পোৱা গৈছে, কিন্তু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক, আজি শুভ সংখ্যা হ'ব এই ৰাশিৰ ব্যক্তিসকলৰ বাবে, আঠ আৰু শুভ ৰং হ'ব গোলপীয়া। এবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ ব্যক্তিসকলে আজি কিছু খেলা ধূলাত অংশগ্ৰহণ কৰা দেখা যাব, কিন্তু যদি ক'ৰবাত আপুনি পূৰ্বতে ধন সঞ্চিত কৰি থৈ দিছিল নতুবা যদি সেই ক'ৰবাত ধন ইনভেষ্ট কৰি থৈ দিছিল, তেতিয়াহ'লে তেনে ক্ষেত্ৰৰ ফালৰ পৰা আজি আপোনাৰ কিছু লাভ হোৱা দেখা যাব। হয়তো আপুনি তেনে ক্ষেত্ৰৰ ফালৰ পৰা আজি ধন কিছু লাভ কৰিব পাৰে। অৱশ্যে অকণমান খৰচৰ মাত্ৰা কিছু বৃদ্ধি পাব পাৰে, বিশেষকৈ ঘৰুৱা ক্ষেত্ৰতহে আজি আপোনাক কিছু খৰচ কৰা দেখা যাব। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা আজি প্ৰিয়জনৰ সৈতে সুখ দুখৰ আজি কথাসমূহ আলোচনা কৰা দেখা যাব, গতিকে আজি ইজনে সিজনৰ কথাসমূহ বুজি উঠাও দেখা যাব। আজি নিজৰ ক্ষমতাসমূহ আপুনি ক'ৰবাত দেখুৱাব পাৰিব, গতিকে কৰ্মক্ষেত্ৰতে হওক নতুবা
যিকোনো ক্ষেত্ৰতে আজি নিজৰ ক্ষমতাসমূহ আজি আপুনি দেখুৱাব পাৰিব। আজি আৰম্ভ কৰা যিকোনো কাম আপুনি সুন্দৰভাৱে সমাপন কৰিব পাৰিব। গতিকে যি কামে আজি দিনটোত আপুনি আৰম্ভ নকৰক কিয়, সেই কাম আপোনাৰ আজি সুন্দৰভাৱে শেষ হ'ব। আৰু বিবাহিতসকলৰ বাবে আজি কিন্তু এক বিশেষ শুভ দিন। তেওঁলোকে আজি কিছু প্ৰিয়জনৰ সৈতে লগ হৈ কোনো ভাল কাম কৰি উঠা দেখা যাব। গতিকে বিবাহিতসকলৰ বাবে আজি দিনটো যথেষ্ট শুভ দেখা পোৱা গৈছে। আৰু সৰু সুৰাভাৱে সেই ব্যক্তিসকলৰ ঘৰত আজি কোনো পূজা পাৰ্বণ অনুষ্ঠিত হ'ব পাৰে। ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে সিংহ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ব্যক্তিসকলৰ বাবে 7 আৰু শুভ ৰং হ'ব ঘিউবৰণীয়া। কন্যাৰাশি ব্যক্তিসকলৰ আজি বিশেষভাৱে সন্ধিয়াৰ সময়টো খুব আজি সুন্দৰভাৱে পাৰ হ'ব। বিশেষকৈ আজি কোনো বন্ধুৰ সৈতে আপোনাৰ সন্ধিয়াৰ সময়টো যথেষ্ট আনন্দদায়কভাৱে পাৰ হোৱা দেখা যাব। আজি ব্যৱসায়িকসকলৰ বাবে কিছু ধন লাভৰ যোগ দেখা পোৱা গৈছে। আৰু খুব আজি দিনটো সকলো ক্ষেত্ৰৰ ফালৰ পৰা যথেষ্ট সুন্দৰভাৱেই পাৰ হ'ব। আজি বন্ধুৰ পৰাও আপুনি কিছু সহায় সহযোগিতা লাভ কৰিব। কিন্তু আজি অকণমান হয়তো ধন সম্পৰ্কীয় সমস্যাটো আপুনি দিনটোৰ শেষৰ ভাগত আপুনি ধন সম্পৰ্কীয় সমস্যাত পৰিব পাৰে। কিন্তু আপোনাৰ দিনটো অৱশ্যে দিনটোৰ আৰম্ভণি আজি দিনটো খুব সুন্দৰভাৱে হোৱা দেখা পোৱা যাব। আজি সকলো ব্যক্তিকে আপুনি বিশ্বাস কৰি নল'ব, কিয়নো কোনো ব্যক্তি আপোনাক আজি বিশ্বাসঘাতকতা কৰিব পাৰে। আজি সকলোৰে সৈতে অৱশ্যে মৰম চেনেহৰ মাজেৰে আজি কথা বতৰাবোৰ পোৱাও দেখা যাব এই কন্যাৰাশি ব্যক্তিসকলে। আৰু বিশেষকৈ কোনো উপহাৰ লাভৰ আজি যোগ কিন্তু আপোনাৰ দেখা পোৱা গৈছে। আজি খুব স্পষ্টবাদী হৈ কথা বতৰাবোৰ পোৱাও দেখা যাব এই কন্যাৰাশিৰ ব্যক্তিসকলক। আৰু নিজৰ ক্ষমতাসমূহ আজি বিকশিত কৰিব পাৰিব। কৰ্মক্ষেত্ৰতো আপোনাৰ আজি কিছু অৱশ্যে লাভৰ যোগ দেখা পোৱা গৈছে। কিন্তু কোনো ব্যক্তিৰ সৈতে সৰু সুৰাভাৱে আপোনাৰ কিছু হয়তো মতবিৰোধ হ'ব পাৰে। আজি বিবাহিতসকলৰ বাবেও দিনটো যথেষ্ট সুন্দৰেই দেখা পোৱা গৈছে। কিন্তু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে কন্যাৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশিৰ ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব বগা। তুলাৰাশিৰ ব্যক্তিসকলে আজি পাৰিলে অকণমান সন্ধিয়াৰ সময়ত কিছু বিশ্ৰাম কৰাৰ চেষ্টা কৰক, কিয়নো আজিৰ দিনটো আপোনাৰ কিছু অকণমান ব্যস্ততাপূৰ্ণভাৱে পাৰ হ'ব, যাৰ বাবে হয়তো ভাগৰুৱা যেন অনুভৱ হ'ব পাৰে। আজি অকণমান খৰচো কিছু বৃদ্ধি পাব পাৰে, বিশেষকৈ অন্য ব্যক্তিৰ বাবে হয়তো আপুনি খৰচ কৰিবলগীয়া হ'ব পাৰে। আজি ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা নিমন্ত্ৰণ লাভৰো যোগ দেখা পোৱা গৈছে। গতিকে এই তুলাৰাশি ব্যক্তিসকলে আজি কোনো ক্ষেত্ৰত ক'ৰবাৰ পৰা নিমন্ত্ৰণ লাভ কৰিব পাৰে। আজি অৱশ্যে খুব আশা কৰি থকা দেখা যাব কোনো ক্ষেত্ৰত, তেওঁলোকে অধিক আশা কৰা দেখা যাব। প্ৰিয়জনৰ ফালৰ পৰা আজি দিনটো সিমান শুভ নহয়, কোনো হয়তো অকণমান বেয়াকৈ ক'ব পাৰে এই তুলাৰাশিৰ ব্যক্তিসকলৰ প্ৰিয়জনে। গতিকে প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো আজি সিমান শুভ নহয়। আজি কৰ্মক্ষেত্ৰৰ ফালৰ পৰা এই ৰাশিৰ ব্যক্তিসকলৰ আজি হয়তো অকণমান প্ৰয়োজনীয়তা বৃদ্ধি পাব পাৰে। আপোনাৰ কৰ্মক্ষেত্ৰত আপোনাৰ হয়তো আজি প্ৰয়োজনীয়তা বৃদ্ধি পাব পাৰে। আৰু অৱশ্যে কোনো অচিনাকি ব্যক্তিক আজি আপুনি লগ পাব পাৰে। কিন্তু এই ৰাশিৰ ব্যক্তিসকলে যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকে আজি প্ৰতিষ্ঠা লাভ কৰিব পাৰিব নিজৰ ব্যক্তিগত ক্ষেত্ৰত। আৰু সৰু সুৰাভাৱে এই ৰাশিৰ ব্যক্তিসকলে আজি কিছু হয়তো বস্ত্ৰ পাতি নতুবা নিজৰ প্ৰয়োজনীয় আজি সাজ পোছাক তেওঁলোকে ক্ৰয় কৰিব বিচাৰিব পাৰে। কিন্তু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে তুলাৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 7 আৰু শুভ ৰং হ'ব সেউজীয়া। বৃশ্চিক ৰাশি ব্যক্তিসকলৰো আজি কামৰ অকণমান প্ৰেছাৰ আপোনাৰ ওপৰত কিছু বৃদ্ধি পাব পাৰে। অৱশ্যে এই ৰাশি ব্যক্তিসকলে আজি ক'ৰবাত পৰালৈ ধন ইনভেষ্ট নকৰিব, তেনেকৈ আপোনাৰ ধন কিছু ক্ষতি হ'ব পাৰে। আজি প্ৰিয়জনৰ সৈতেও সৰু সুৰাভাৱে আপোনাৰ কাজিয়া পেচাল হয়তো হ'ব পাৰে। আজি এই ৰাশিৰ ব্যক্তিসকলে অৱশ্যে হাঁহি ধেমালিৰ মাজেৰে সকলোৰে সৈতে কথা বতৰাবোৰ কোৱা
দেখা যি কথাই নকওক কিয় আজি এই বৃশ্চিক রাশি ব্যক্তিসকল খুব হাস্যময়ভাৱে কথাবোৰ কোৱা দেখা যাব। আজি আনৰ ব্যক্তিগত ক্ষেত্ৰত আপুনি পৰালে হস্তক্ষেপ নকৰিব, কিন্তু চাকৰি বাকৰিৰ ক্ষেত্ৰৰ ফালৰ পৰা ৰাশি ব্যক্তিসকলে আজি কিছু উন্নতি কৰিব পাৰিব। নতুনকৈ হয়তো কোনো চাকৰিৰ ফালৰ পৰা আপুনি শুভ সংবাদ লাভ কৰিব পাৰে। আজি অৱশ্যে কোনো ব্যক্তিক, বিশেষকৈ পুৰণা কোনো পৰিচিত ব্যক্তিক আজি বহুদিনৰ মূৰত লগ পাব পাৰে। আজি নিজৰ ক্ষমতাসমূহ আপুনি দেখুৱাব পাৰিব কৰ্মক্ষেত্ৰৰ ফালৰ পৰা। আজি অৱশ্যে বিবাহিতসকলৰ বাবে দিনটো সিমান শুভ নহয়, কিন্তু আজি এই ব্যক্তিসকলে দীঘলীয়া যাত্ৰা কৰিবলগীয়া হ'ব পাৰে কোনো ক্ষেত্ৰত। কিন্তু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেন এই বৃশ্চিক ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 9 আৰু শুভ ৰং হ'ব বগা। ধনুৰাশি, ধনুৰাশি ব্যক্তিসকল আজি কোনো ক্ষেত্ৰত বিজয়ী হ'ব পাৰিব। সেই বিজয়ী হোৱাৰ ফলত আপুনি আজি যথেষ্ট সুখী যেন অনুভৱ কৰিব। ইয়াৰ বাহিৰে ৰাশিৰ ব্যক্তিসকলৰ আজি উৎসাহো কিছু বৃদ্ধি পোৱা দেখা যাব। কিন্তু আজি আপুনি বন্ধুৰ পৰা সম্পূৰ্ণ সহায় সহযোগিতা লাভ কৰিব, যিকোনো ক্ষেত্ৰতেই নহওক কিয় আজি আপোনাক বন্ধুৱে কিছু সহায় সহযোগিতা কৰা দেখা যাব। আজি অৱশ্যে অকণমান কঠোৰভাৱে কিছু আনক কথা কোৱা দেখা যাব এই ধনুৰাশিৰ ব্যক্তিসকলক। অৱশ্যে আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা আজি দিনটো এই ৰাশিৰ ব্যক্তিসকলৰ বাবে সিমান শুভ নহয়। কোনো ক্ষেত্ৰত আপোনাৰ খৰচ হয়তো আপোনাৰ বৃদ্ধি পাব পাৰে, আৰু আজি যিমান পাৰে আপুনি নিজৰ ব্যক্তিগত যদি কোনো সমস্যা আছে তেতিয়াহ'লে সেই সমস্যা আনক কোৱাৰ চেষ্টা কৰক। আনৰ লগত যদি আপুনি আলোচনা কৰে তেতিয়াহ'লে আপোনাৰ কিন্তু সেই সমস্যা সমাধানৰ আপুনি পথ বিচাৰি পাব। প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো আজি যথেষ্ট সুন্দৰভাৱে পাৰ হ'ব। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলৰ আজি সহনশীলতা, অৰ্থাৎ অতি সোনকালে হয়তো আপোনাৰ খং বৃদ্ধি পাব পাৰে, গতিকে সহনশীলতা আজি কম হোৱা দেখা যাব। আৰু আজি কোনো বস্তু হয়তো আপুনি হেৰুৱাব পাৰে, গতিকে নিজৰ প্ৰয়োজনীয় বস্তুসমূহ অকণমান গুৰুত্ব ৰখাৰ চেষ্টা কৰিব। আজি হয়তো নতুনকৈ প্ৰেমৰ প্ৰস্তাৱ আহিব পাৰে, নতুবা প্ৰেম সম্পৰ্ক আপোনাৰ বৈবাহিক সম্পৰ্কলৈ ৰূপান্তৰিত হ'ব পাৰে, গতিকে বিবাহৰ প্ৰস্তাৱ আপোনাৰ ওচৰলৈ অহাৰো আজি প্ৰবল সম্ভাৱনা দেখা পোৱা গৈছে। কিন্তু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেন এই ধনুৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 6 আৰু শুভ ৰং হ'ব বেঙুনীয়া। মকৰ ৰাশি, মকৰ ৰাশি ব্যক্তিসকলে আজি অতি সোনকালে অন্য ব্যক্তিৰ দৃষ্টি নিজৰ পিনে আকৰ্ষিত কৰিব পাৰিব, অৰ্থাৎ অতি সোনকালে আজি আনৰ মন আপুনি কিছু নিজৰ পিনে আকৰ্ষিত কৰিব পাৰিব। অৱশ্যে আজি আপুনি ভাতৃ ভগ্নীৰ সহায়ত কিছু ধন লাভ কৰিব পাৰে, আৰু এই ৰাশি যিসকল বয়সস্থ ব্যক্তি আছে তেওঁলোকেও আজি যথেষ্ট সুখী যেন অনুভৱ কৰা দেখা যাব। আজি নতুনকৈ প্ৰেম সম্পৰ্ক গঢ়াৰ প্ৰবল অৱশ্যে সম্ভাৱনা দেখা পোৱা গৈছে এই মকৰ ৰাশিৰ ব্যক্তিসকলক। আৰু কৰ্মক্ষেত্ৰতো আজি কোনো পুৰণা কামৰ আজি প্ৰশংসা লাভ কৰিব পাৰে, অৰ্থাৎ যদি পুৰণা কোনো কাম কৰি থৈ দিছিল সেই কামৰ আজি আপুনি প্ৰশংসা লাভ কৰিব। আজি আপোনাৰ উন্নতিৰ কিছু যোগ দেখা পোৱা গৈছে, আৰু যিসকল ব্যৱসায়ী আছে তেওঁলোকৰ আজি ব্যৱসায়ৰ ক্ষেত্ৰৰ ফালৰ পৰা কিছু উন্নতিৰ যোগ দেখা পোৱা গৈছে। আৰু আনৰ পৰা সহায় সহযোগিতা ল'লে আপুনি ব্যৱসায়ত কিছু উন্নতি কৰিব পাৰিব, বিশেষকৈ উপদেশ আজি যদি কোনো ব্যক্তিয়ে দিয়ে সেই উপদেশ পালন কৰাৰ চেষ্টা কৰক, নিশ্চয় আজিৰ দিনটোত আপুনি যথেষ্ট উন্নতি কৰিব পাৰিব। ইয়াৰ বাহিৰে আজি হয়তো কোনো পুৰণা কথা আপোনাৰ মনত পৰিব পাৰে, যাৰ বাবে অকণমান কিছু আৱেগিক হৈ পৰাও দেখা যাব। আজি বিবাহিতসকলৰ বাবেও দিনটো খুব সুন্দৰ আৰু খুব শুভ দেখা পোৱা গৈছে, স্বাস্থ্যৰো কোনো চিন্তা কৰাৰ আৱশ্যকতা নাই। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলে আজি অকণমান চাফ চিকুণতাৰ প্ৰতি অধিক গুৰুত্ব দিয়াও দেখা যাব। কিন্তু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে মকৰ ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশিৰ ব্যক্তিসকলৰ বাবে 6 আৰু শুভ ৰং হ'ব মতিয়া। কুম্ভৰাশি, কুম্ভৰাশিৰ ব্যক্তিসকলে আজি বিশেষভাৱে বন্ধুৰ পৰা সহায় সহযোগিতা লাভ কৰিব। আজি ধন লাভৰো প্ৰবল সম্ভাৱনা
দেখা পোৱা গৈছে। কিন্তু অকণমান খং হয়তো আপোনাৰ বৃদ্ধি পাব পাৰে, যাৰ বাবে আপুনি কোনো সুবিধাও হয়তো আজি হেৰুৱাবলগীয়া হ'ব পাৰে। গতিকে যিমান পাৰে নিজৰ খং কিছু নিয়ন্ত্ৰণ কৰি ৰখাৰ চেষ্টা কৰক। আজি সন্ধিয়াৰ সময়ত এই ৰাশি ব্যক্তিসকলৰ ঘৰলৈ কোনো সম্পৰ্কীয় ব্যক্তি নতুবা কোনো বন্ধুৰ আগমন হ'ব পাৰে, বিশেষকৈ সন্ধিয়াৰ সময়ত। কিন্তু আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰাও ৰাশি ব্যক্তিসকল যথেষ্ট সুখী যেন অনুভৱ কৰিব পাৰিব, কিয়নো আজি প্ৰিয়জনে আপোনাৰ কথাবোৰ বুজি উঠা দেখা যাব। কৰ্মক্ষেত্ৰত আপুনি কিছু নিজকে প্ৰতিষ্ঠা কৰিব পাৰে, প্ৰতিষ্ঠিত হৈ পৰা দেখা যাব এই কুম্ভ ৰাশি ব্যক্তিসকল। গতিকে কৰ্মক্ষেত্ৰৰ ফালৰ পৰাও আজি এই ৰাশি ব্যক্তিসকলৰ বাবে দিনটো যথেষ্ট সুন্দৰেই দেখা পোৱা গৈছে। আজি হাঁহি ধেমালিৰ মাজেৰে দিনটো পাৰ কৰা দেখা যাব। কিন্তু অকণমান ৰাশি ব্যক্তিসকলৰ আজি ভাগ্যৰ পৰিৱৰ্তন হ'ব পাৰে, গতিকে আজি কিছু ক্ষেত্ৰত কিছু আপোনাৰ পৰিৱৰ্তনো হোৱা দেখা যাব। ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে কুম্ভ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 4 আৰু শুভ ৰং হ'ব কমলা। শেষত মীন ৰাশি লৈছোঁ। মীন ৰাশিৰ ব্যক্তিসকলৰ হাতত আজি পৰ্যাপ্ত পৰিমাণৰ সময় থাকিব, গতিকে আজি আপুনি খুব নিশ্চিন্তভাৱে যিকোনো কাম কৰিবলৈ সক্ষম হ'ব পাৰিব। সময়ৰ আজি আপোনাৰ কোনো অভাৱ নহয়। অৱশ্যে ধন সম্পৰ্কীয় ক্ষেত্ৰত আপুনি যাতে য'তে ত'তে ধন আজি খৰচ নকৰে, তেনেকৰিলে আপুনি হয়তো অকণমান আৰ্থিকভাৱে দুৰ্বল হ'ব পাৰে, কিন্তু বিশেষ চিন্তা কৰাৰ কোনো আৱশ্যকতা নাই। আজি শিশুৰ সৈতে যদি আপুনি দিনটো অতিবাহিত কৰে, তেতিয়াহ'লে কিন্তু আপোনাৰ দিনটো আজি আৰু অধিক সুখী যেন অনুভৱ কৰিব, খুব সুন্দৰভাৱে আজি দিনটো পাৰ হ'ব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলে প্ৰিয়জনৰ সৈতে যদিও ক'ৰবালৈ যোৱাৰ পৰিকল্পনা কৰি আছে, আজি হয়তো সেই পৰিকল্পনা আপোনাৰ বিফল হ'ব পাৰে। কিন্তু প্ৰভাৱশালী কোনো ব্যক্তিক আজি লগ পাব পাৰে বহুদিনৰ মূৰত, আৰু যাত্ৰা কৰিলে এই ৰাশিৰ ব্যক্তিসকলৰ আজি দিনটো যথেষ্ট লাভদায়ক হৈ পৰিব। গতিকে পৰালৈ আপুনি যাত্ৰা কৰাৰো কিছু চেষ্টা কৰক। এই ৰাশিৰ যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকৰ অকণমান সম্পৰ্কৰ ক্ষেত্ৰত কিছু ভুল বুজাবুজি হ'ব পাৰে, কিন্তু আজি ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা কোনো হয়তো উপহাৰ লাভ কৰিব পাৰে এই মীন ৰাশিৰ ব্যক্তিসকলে। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেন এই মীন ৰাশি ব্যক্তিসকলৰ আজিৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব ক'লা। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক। তাৰে কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।